हेलो फ्रेंड्स, वेलकम टू माय चैनल। आज मैं आपनालोक काजुर बर्फी किदरे बनाय हेतु मैं देखाम बुली लैछु। इयाते लैछु मैं काजु दुकाप लैछु आरो एकाप पानी लैछु। एक कापे दिए मैं दुकाप काजु लैछिलु। इयाते एकाप पानी आको इयाते एकाप चेनी आरो इयाते दुचामुच मान घिउ दरकार हबो। প্রথমতে মই কাজুখিনি মিক্সিত গুড়া কৰি লম, মিক্সি জাৰ এটাত ভৰাই লম। মিক্সি জাৰটো মই আনি থৈছোঁ, মই ইয়াতে এটা ভৰাই এখিনি মই গুড়া কৰি লম। এতিয়া মই এটা কেৰাহী বহাই দিছোঁ জুইৰ ওপৰত, তাতে মই পানী একাপ গৰম হ'বলৈকে দিম। পানীখিনি গৰম হওঁতে ইয়াতে মই একাপ চেনি লৈছিলোঁ, এই চেনিখিনি ইয়াতে এতিয়া ঢালি দিম। দি এইখিনি উলিব দিব লাগিব। চেনি পানীখিনি গোটা লাগে মানে ইয়াতে মই এখন থালত ঢালিবলৈকে লাগিব হোৱাৰ লগে লগে। গতিকে ইয়াতে মই অকণমান ঘিউ অলপ খুন্দি লৈছোঁ। এতিয়া মোৰ প্ৰায় 5 মিনিটমান সময় মোৰ এইখিনি চেনি পানীখিনি কৰি ল'লোঁ। ইয়াতে বেছি আঠালেটিয়া কৰিবলৈকে নালাগে, এনেকুৱা কৰিলেই হ'ল। তাতে মই এতিয়া কাজুখিনি মই ইয়াতে দি ঢালি আছোঁ। গেছৰ জুইটো অলপমান কমাই ল'ব ঢালোঁতে, পিছত আকৌ মিডিয়ামত আনি ল'ব। দেখিবলৈ পাইছে এয়া গোটেইখিনি ভালদৰে মিক্স হৈ গ'ল। এইটো এতিয়া অলপ জুইটো বঢ়াই দি এইখিনি আঠালেটিয়া কৰি ল'ব লাগিব। একেবাৰে শুকান কৰি পেলাব নালাগে, একেবাৰে শুকান কৰিলে ভাঙি যাব। কেৰাহীৰ পৰা এৰি এৰি যাব লাগিব। এইটো কাম কৰোঁতে প্ৰায় 12 মিনিট 14 মিনিটমান সময় লাগে। এয়া মোৰ এৰি এৰি গৈছে, ঠিক এনেকুৱা হ'ব লাগে, এনেকৈ যেন দাঙি দিলে ৰৈ যায়। এয়া দেখিছে, এতিয়া এইখিনি মই এখন থালত নমাই ল'ম। এই থালখন ৰেডি কৰিছিলোঁ, অলপ সময় পাছত মই এইখিনি থালত ঢালি দিম। এতিয়া এইখন থালত মই ঢালি দিছোঁ, তাৰে ওপৰত এতিয়া অলপ ঘিউ দি দিব লাগিব। দি এইখিনি আকৌ মাজলৈকে টানি টানি আনিব লাগিব। এতিয়া বেছি গৰম হৈ আছে, অলপ ঠাণ্ডা হ'ব দিব লাগিব। এতিয়া ইয়াতে অলপমান মই ইয়াতে বাটাৰ পেপাৰ লৈছোঁ আৰু তাতে অকণমান নিদিলেও হৈ যায় ঘিউ, কিন্তু মই তাতে অলপ ঘি দি লৈছোঁ। আৰু এইখিনি একেবাৰে ঠাণ্ডা নহওঁতেই ইয়াতে ঢালি দিব লাগিব। এতিয়া এইখিনি মই এতিয়া সমান কৰি লৈ ল'লোঁ, এয়া মোৰ হৈ গৈছে। এতিয়া তাৰে ওপৰত মই আৰু এখন বাটাৰ পেপাৰ দি ল'লোঁ, দি এখন লাহে লাহে বেলি দিব লাগিব। খুব বেছি ঠাণ্ডা হ'বলৈ নিদিব, একেবাৰে ঠাণ্ডা হ'লে গোটা লাগি ধৰিব। ভালদৰে এইখন বেলি ল'ব লাগে। দি লৈ উঠি আপোনালোকে এইদৰে ওপৰৰ কাগজখন এৰুৱাই দিব। এইখন এইদৰে কৰি ল'ব। এয়া মই এইখিনি দেখুৱাই দিলোঁ। এতিয়া ইয়াৰে ওপৰত মই চিলভাৰ ৱৰ্ক দি দিলোঁ। এতিয়া এই বস্তুটো ছেট হ'বৰ কাৰণে প্ৰায় আধা ঘণ্টা সময়ৰ কাৰণে মই ৰাখি দিম। এতিয়া মোৰ এই কাজু বৰফি ৰেডি হৈ গৈছে, এতিয়া টান হৈ গৈছে। এয়া দেখিবলৈ পাইছে, এইটো এতিয়া মই কাটি পেলাই আপোনালোকক দেখুৱাম। মই ব্ৰেড কটা চুৰি এখন লৈছোঁ, সেইখনেদি মই এতিয়া কাটি পেলাই আপোনালোকক দেখুৱাই দিম।
এইদৰে কাটি ভাগ কৰি ল'ব লাগিব। মই গোটেইখিনি এইদৰে কাটি লওঁ। ইয়াত মই আপোনালোকক দেখুৱাই দিছোঁ, মই ধুনীয়াকৈ গোটেইখিনি বৰফিৰ আকাৰত কাটি ল'লোঁ। এয়া দেখিবলৈ পাইছে, এয়া মই আপোনালোকৰ ওচৰত কাজু বৰফি বনাই পেলাই দেখুৱালোঁ। আপোনালোকৰ ঘৰত অতি সহজতে বনাব পাৰিব। মাত্ৰ ঘিউ দুচামুচ, কাজু দুকাপ আৰু একাপ চেনি দি আপোনালোকে ঘৰতে বনাব পাৰিব। আশা কৰোঁ আপোনালোকে ভাল পাব আৰু লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব বুলি মই আশা কৰিলোঁ।